হেল্ল' এভৰি ওৱান, ৱেলকাম বেক টু মাই চেনেল। কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। আৰু আপোনালোকক কৈছিলোঁ আমাৰ ঘৰত বিয়া এখন আছে বুলি, বহুত দিনে কৈছিলোঁ, মানে দুৰ্গা পূজাৰ সময়ত যেতিয়া কাপোৰ কিনিছিলোঁ তেতিয়াই কৈছিলোঁ আপোনালোকক। আৰু একদম বিয়াৰ পূৰা হুলস্থুল মই ঘৰত আহি গৈছোঁ, এতিয়া মাৰ ঘৰত আছোঁ, একদম মানে পূৰা ৰভা চোভা দি আছে, দেখাই আছোঁ আপোনালোকক। চাই থাকিব, ভিডিঅ'টো একদম ধামাকা হ'ব। আৰু বিয়াৰ ভিডিঅ'বোৰ মানে বেলেগ ষ্টাইলত হ'ব, অলপমান আমাৰ অসমীয়া মানে যেনেকৈ হয় আৰু তেনেকুৱা নহয়, একদম মিক্স হ'ব আৰু অসমীয়া আৰু ৰাজপুত ষ্টাইলত মানে। চাই থাকিব ভিডিঅ'টো শেষৰলৈকে। বিয়া এতিয়াও আছে আৰু 3-4 দিন, কিন্তু বিয়াৰ বাকী এতিয়াতো মানে চব ষ্টাৰ্ট হৈ গৈছে আৰু, লাহে লাহে নিয়মবোৰ ষ্টাৰ্ট হ'ব আৰু। আৰু মই আজি ৰাতিপুৱাই আহিছোঁ ঘৰত, যাম আকৌ সন্ধিয়া, মানে ৰাতি যাম আৰু, এনেকৈ অহা যোৱা কৰি থাকিম আৰু এইকেইদিন, কাৰণ ওচৰতে হয়, বেছি দূৰত নহয়, আৰু বেছি দূৰত ঘৰ নহয়, ওচৰতে হয়, সেইকাৰণে অহা যোৱা কৰি থাকিম এইকেইদিন। আৰু আমাৰ এনিভাৰ্চেৰিও আহি আছে, কাৰণ আমাৰ বিয়াৰ 1 বছৰ হ'ব আৰু, সেইকাৰণে বহুত ধামাকা ধামাকা ভিডিঅ' আহিব, আপোনালোকে চাব পাৰিব। 1 তাৰিখে আমাৰ এনিভাৰ্চেৰি, ডিচেম্বৰৰ 1 তাৰিখে, তো সেইটো ভিডিঅ' পাব। তাৰপিছত 2 তাৰিখে বিয়া, তো একদম বহুত ধুনীয়া ধুনীয়া ভিডিঅ' পাব, আপোনালোকে চাই থাকিব ভিডিঅ'বিলাক। আৰু যদি ভিডিঅ'বিলাক চাই ভাল লাগে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, আৰু ছাবস্ক্ৰাইব কৰি ৰাখিলে মোৰ বিয়াৰ ধামাকা ধামাকা ভিডিঅ'বোৰ চাব পাৰিব আপোনালোকে। আৰু আমি এতিয়া গৈ আছোঁ বজাৰ, এইফালে বাছ, এইফালে ভাইটি, আমি আজি বেচেলাৰ পাৰ্টি কৰিম বুলি ভাবিছোঁ, তাৰ কাৰণে কিবা কিবি বস্তু ল'ব গৈ আছোঁ। এতিয়া গৈ থাকোঁ, তাত গৈ দেখাওঁ আপোনালোকক কি কি ল'লোঁ কি কি নল'লোঁ, গোটেইখিনি চাই থাকিব ভিডিঅ'টো শেষৰলৈকে। এইফালে পূৰা পেণ্ডেল হৈ আছে, গৈ আছোঁ এতিয়া বজাৰ বেচেলাৰ পাৰ্টিৰ কাৰণে বস্তু ল'বলৈ, তাৰপিছতে চাব পাৰিব কি কৰোঁ কি কি নকৰোঁ। আজি একদম বেচেলাৰ পাৰ্টি স্পেচিয়েল, চাই থাকিব ভিডিঅ'টো। এইফালে আমাৰ বেচেলাৰ পাৰ্টিৰ বস্তু ল'ব আহোঁতে আহোঁতে চেণ্ডেলে ৰাস্তাত ছিঙি গ'ল, এইফালে চেণ্ডেল চিলাই হৈ আছে, বহুত দুখৰ কাহিনী আমাৰ। আৰু তেতিয়া আহি একো ভিডিঅ' কৰা নহ'লে, ভাত চাত খাই অলপমান শুই গ'লোঁ। আৰু এতিয়া আমি অলপ পিছতে মানে ৰেডি কৰিম আৰু, বেলেঞ্চ চেলেঞ্চ ফুলাই সজাই মিলাই কি কি কৰোঁ আৰু গোটেইখিনি আপোনালোকক দেখুৱাম, চাই থাকিব ভিডিঅ'টো। সেইকাৰণে কি কি সজাওঁ, কি কি কৰোঁ, কি কি আনিছোঁ, সেইখিনি গোটেইখিনি দেখুৱাওঁ আপোনালোকক। পিছফালে চব কি ধুনীয়াকৈ ফুল ফুটিছে, দেখাই দিছোঁ ৰ'ব আপোনালোককো ভালকৈ এবাৰ। এইফালে আমি গাড়ীতে সজাম বুলি ভাবিছোঁ, এইফালে বেলুন চেলুন ফুলোৱা হৈ আছে, এইফালে বায়ে ফুলাই আছে, এইফালে আমাৰ ভাইটিয়ে ফুলাই আছে। এইটো এইবাৰ গাড়ীৰ পৰা নামি ফুলোৱাত লাগি গৈছে, একদম মানে ফুলাইয়ে এৰিব আৰু। আমাৰ বেচেলাৰ পাৰ্টি কৰিব গৈ সঁচাকৈ এই দিনটো বহুত বেয়া, এইটো এতিয়া ফালি গ'ল, এইফালে চেণ্ডেল ছিঙিলে ৰাতিপুৱা, আৰু যে কি কি হ'ব আমাৰ লগত, ঠিকানা নাই, একদম ব্লেক আমাৰ ৰিপেয়াৰমেন আহিছে ৰিপেয়াৰ কৰিব। এইফালে জোৰা দিয়া হ'ল ঠাইখিনি, সেইখিনি ফুলাই আছে নাজানো কি আছে। এইফালে আমাৰ ভাইটি ফুলাওঁতে ফুলাওঁতে একদম মানে কি ক'ব আৰু, মুখৰে বিষ উঠি গৈছে তাইৰ, তাই ফাটাই যি হওক হৈছে আৰু, কিবাকৈ অলপমান ফুলছে হৈ যাব আৰু, টেনশ্যন নাই, কি কৰিব উপায় নাই, এতিয়া ফুটিছে যেতিয়া আৰু ক'ত যাওঁ আমি আনিব। আৰু সেইফালে বাহঁতে সজাই আছে, আমাৰ ছাৰো আহিছে, ছোৱালীজনী সজাই আছে, মই আমাৰ ঘৰত আহিলোঁ মানে ৰেডি হ'বলৈ, নহয় দেৰি হৈ যাব আৰু, সিহঁতে মানে ৰেডি হৈয়ে আছে অলৰেডি, মই এতিয়া ৰেডি হৈ ল'লোঁ, সেইকাৰণে অলপ অলপ হৈছোঁ, আপোনাৰ কাপোৰটো চেঞ্জ কৰিম আৰু যাম। আৰু এতিয়া আমি গৈ আছোঁ আমাৰ ডেষ্টিনেশ্যন, মোৰ বাৰ্থডে চেলিব্ৰেট হৈছিল তাতে গৈ আছোঁ আজি আমি, তাতে বাক ছাৰপ্ৰাইজ দিম মানে, তাই নাজানে ইমানখিনি কৰিছোঁ বুলি, অলপ চলপ জানে তাই। আৰু আমি আমাৰ ছাৰ গৈ আছোঁ, আৰু এখন ঘৰত বাকীকেইটা আহি আছে, তাত গৈ আপোনালোকে দেখা পাব কোন কোন আহিছে গোটেইখিনি দেখা।
পাৰ্টি এনেকেই খতম আৰু আজি আৰু এতিয়া আমি সবাই মিলি খাব যাম সেইটো আৰু ভিডিঅ' নকৰোঁ কাৰণ এনেই কিবা অলপ খাই তাৰপিছতে ঘৰত যাম কাৰণ বেছি ইমান একো নাই আমি চিম্পুলকৈ কৰিছোঁ আৰু কিবা এটা বাৰ কাৰণে আৰু নেক্সট আমাৰ এনিভাৰ্চাৰি ভিডিঅ'টো দিম তাৰপিছতে মেহেন্দি তাৰপিছতে বিয়াৰ ভিডিঅ' পাব আৰু আৰু আজিৰ ভিডিঅ'টো ইমানতে হেক কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিবৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব